প্ৰথমে মই সংগীতা আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে খাজাৰ ৰেচিপি এটা লৈ আহিছোঁ। এই খাজাৰ ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু অতি কম সময়তে কম সামগ্ৰীৰে বনাব পৰা যায়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। খাজা বনাবৰ বাবে মই ইয়াত মেজাৰমেণ্ট কাপেৰে 1 কাপ ময়দা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো কাপ নাইবা বাতি ব্যৱহাৰ কৰিব পাৰে। আৰু খাজা যিমান তৈয়াৰ কৰিব বিচাৰে সেইটো হিচাপত ময়দাৰ পৰিমাণ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰিব। লগতে দিছোঁ সামান্য পৰিমাণৰ নিমখ। মই সৰু চামুচেৰে প্ৰায় আধা চামুচমান নিমখ দিছোঁ আৰু এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিহলাই ল'লোঁ। এতিয়া ইয়াতে আমি যোগ কৰিম ৰিফাইন তেল। ৰিফাইন তেলৰ ঠাইত আপোনালোকে ঘি ব্যৱহাৰ কৰিবও পাৰে। ঘিখিনি গলাই ল'ব আৰু এয়া মই ৰিফাইন তেল প্ৰথমতে ডাঙৰ চামুচেৰে 2 চামুচমানৰ জোখত দি ল'লোঁ। এতিয়া গোটেইখিনি ভালদৰে এনেদৰে মোহাৰি সানি ল'ম। এইদৰে সানি লোৱাটো খুবেই প্ৰয়োজনীয়, তেতিয়াহে খাজাকেইটা মচমচীয়া হ'ব। এনেকৈ মোহাৰি লোৱাৰ পাছত এবাৰ মুঠি মাৰি চাব, যদি মুঠিটো বান্ধ খাইছে তেতিয়াহ'লে গম পাব যে তেল নাইবা ঘিৰ পৰিমাণ সঠিক আছে, ইয়াতকৈ আৰু ব্যৱহাৰ কৰিব নালাগে। এয়া দেখিছে মই ৰিফাইন তেলখিনি ময়দাৰ লগত ভালদৰে মোহাৰি এনেদৰে সানি ল'লোঁ আৰু এতিয়া মই ইয়াৰ জোখটো দেখুৱাইছোঁ। এইদৰে মুঠি মাৰি দিছোঁ, মন কৰিছে মুঠিটো ধুনীয়াকৈ বান্ধ খাইছে। ইমানখিনিলৈকে সানি ল'লেই হ'ব, ইয়াতকৈ আৰু তেল ব্যৱহাৰ কৰিব নালাগে। এতিয়া ইয়াত অকণমান পানী দি পেলাই আমি ড'টো প্ৰস্তুত কৰি ল'ম। পানী দিওঁতে সাৱধানে দিব, যিহেতু আমি ড'টো বৰ বেছি কোমল কৰিব নালাগে, অকণমান টানকৈ মঠিব লাগিব। সেইবাবে অলপ অলপকৈ এনেদৰে পানী দি ভালকৈ মঠি ল'ব। ময়দাখিনি মঠিবৰ বাবে মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছিলোঁ। অকণমান কুহুমীয়া পানীৰেও মঠিব পৰা যায়, কিন্তু বহুত বেছি গৰম পানী নল'ব। এয়া ময়দাখিনি ভালদৰে মঠি লোৱা হৈ গ'ল। এতিয়া 15 মিনিটমানৰ কাৰণে ঢাকি থৈ দিম। তাৰপিছতে আমি খাজাৰ শ্বেপ দি ল'ম। এইবাৰ খাজাৰ বাবে চেনি পানীখিনি তৈয়াৰ কৰি ল'ম। তাৰ বাবে মই আধা কাপ চেনি ব্যৱহাৰ কৰিছোঁ, যিহেতু মই 1 কাপ ময়দাৰেহে খাজা বনাইছিলোঁ, খাজাৰ পৰিমাণো কম, সেইবাবে ইয়াত চেনিৰ পৰিমাণো কমকৈ লৈছোঁ। আৰু তাতে যোগ কৰি দিছোঁ 4/1 ভাগ পানী। চেনি আপোনালোকে যিমান লয় তাৰ আধা পানী ব্যৱহাৰ কৰিব, যিহেতু খাজাৰ চুগাৰ চিৰাপখিনি আমি বহুত বেছি ডাঠো কৰিব নালাগিব আৰু একেবাৰে পাতলো কৰিব নালাগে। এতিয়া ভালদৰে উতলাই ল'ব, তাৰপিছতে চেক কৰি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। এইখিনি সময়তে মই 2টা ইলাচি ফালি পেলাই দি দিছোঁ গোন্ধৰ বাবে, বা গুড়ি থাকিলে সেয়াও ব্যৱহাৰ কৰিব পাৰে। এনেদৰে ঘনাই লৰাই অকণমান সময় উতলাই ল'ব ডাঠ হোৱালৈকে। আৰু অলপ যেতিয়া ডাঠ হৈ আহিব তেতিয়া আপোনালোকে চেক কৰি ল'ব হেতাখনত অকণমান লৈ। কেইছেকেণ্ডমান ৰৈ লোৱাৰ পাছত এনেদৰে আঙুলিৰ মাজত লৈ চাব, অকণমান আঠা আঠা ধৰণৰ হ'ব, মৌজোলৰ দৰে বা সৰু তাৰ নিচিনা হ'ব। এয়া দেখিছে সৰু তাৰ নিচিনা হৈছে। ইমানখিনিলৈকে উতলালেই হ'ব, ইয়াতকৈ আৰু ডাঠ কৰিব নালাগে। বহুত বেছি ডাঠ হৈ গ'লে একেবাৰে খুৰমাৰ দৰে হৈ যাব চেনি পানীখিনি, আৰু একদম পাতল হৈ থাকিলেও খাজাখিনি মচমচীয়া নহয়, সেইবাবে অকণমান আঠাটো আহিবলৈ দিব। আৰু এতিয়া চেনি পানীখিনি এনেদৰে থৈ দিম, পিছত আমি ব্যৱহাৰ কৰিম। এতিয়া ময়দাৰ ড'টোৰ পৰা ৰুটি বেলি ল'ম। তাৰ বাবে প্ৰথমতে লাৰুটোৰ পৰা এনেদৰে সৰু সৰুকৈ ভাগ কৰি ল'ব। মই ইয়াত 4খন ৰুটিৰ বাবে লাৰু তৈয়াৰ কৰি লৈছোঁ। আপোনালোকে 5খনৰ বাবেও কৰিব পাৰে। যিহেতু পৰিমাণ কম, 4খনতকৈ বেছি হ'লে ভাল নহ'ব, সেইবাবে মই ইয়াত 4টা ভাগ কৰি ল'লোঁ। আৰু এতিয়া ৰুটিৰ দৰে বেলি ল'ম, মাত্ৰ অলপ পাতলকৈ বেলিব লাগিব। ওচৰতে অলপ ৰিফাইন আৰু ময়দা লৈ ল'ব, এইখিনি আমাক পিছত লাগিব। এতিয়া মই প্ৰথমতে ৰুটিকেইখন বেলি ল'ম। এয়া মই এটা লাৰু বেলি দেখুৱাইছোঁ। এনেদৰে আমি যিদৰে ৰুটি বেলোঁ তেনেদৰে বেলিলেই হ'ব, মাত্ৰ অলপ পাতল কৰিব লাগিব। এয়া কিমানখিনি পাতল কৰিছোঁ দেখুৱাইছোঁ, মন কৰিছে এনেধৰণৰ পাতল হ'ব লাগিব। মোৰ আঙুলিকেইটা জিলিকি গৈছে। আৰু ময়দাবিলাক যিহেতু বেলি থাকোঁতে আকৌ চাপ খাই গুচি আহে, সেইবাবে আপোনালোকে অকণমান বেছিকৈ বেলি থ'ব। আৰু পিছত যদি এনেদৰে ৰুটিকেইখন বনাই থৈ যাওঁতে আকৌ চাপ খাই অহা যেন পায় বা ডাঠ হোৱা যেন পাইছে, তেতিয়া আপোনালোকে আকৌ এবাৰ বেলি ল'ব। মাত্ৰ পাতল হ'ব লাগিব, তেতিয়াহে খাজাখিনি ধুনীয়া হ'ব, লেয়াৰ্ছখিনি ধুনীয়াকৈ ওলাব। আৰু ৰুটিকেইখন বেলোতে যদি প্ৰয়োজন হয় অকণমান শুকান ময়দা ছটিয়াই ল'ব। এতিয়া মই এনেদৰে গোটেইকেইখন ৰুটি পাতলীয়াকৈ বেলি ল'ম। এতিয়া আমি মেইন প্ৰচেছটোলৈ আহিছোঁ। প্ৰথমতে এয়া মন কৰিছে এখন ৰুটি লৈছোঁ আৰু তাৰ ওপৰত অলপ ৰিফাইন তেল লগাই লৈছোঁ।
এনেকৈ ভালকৈ ৰিফাইন তেল লগাই ল'ব। ব্ৰাছৰ সহায়েৰে লগাইছোঁ বা চামুচৰ সহায়তো এনেকৈ লগাই ল'ব পাৰিব। তাৰপিছতে ইয়াত ওপৰত যিখিনি আমি ময়দা লৈছিলোঁ সেই শুকান ময়দাখিনি এনেদৰে ছটিয়াই ল'ব আৰু ওপৰে ওপৰে মোহাৰি দিব। এতিয়া ইয়াৰ ওপৰত এখন পুনৰ ৰুটি দি দিব। তাৰপিছতে অলপ ৰিফাইন তেল লগাই একে পদ্ধতিতে ময়দা অকণমান ছটিয়াই লৈ ওপৰে ওপৰে মোহাৰি দিব। এই প্ৰচেছটোতে গোটেইকেইখন ৰুটি এতিয়া জাপি ল'ব লাগিব। ইয়াত মই 4খন ৰুটি লৈছোঁ। আপোনালোকে যদি 5খন বা 6খন ৰুটিও লয় একে পদ্ধতিতে ৰিফাইন তেল লগাই ল'ব আৰু ময়দা অলপ ছটিয়াই মোহাৰি এনেদৰে একে প্ৰচেছত আপোনালোকে ৰুটিখিনি জাপি ল'ব। এইদৰে কৰিলেহে খাজাৰ ভিতৰৰ যিখিনি লেয়াৰ্ছ সেই লেয়াৰ্ছখিনি ভালদৰে ওলাব। ৰিফাইন বা ময়দা যদি আপোনালোকে সানি নলয় তেতিয়াহ'লে কিন্তু সেই লেয়াৰ্ছখিনি নোলাব, গোটেইখিনি বেলি দিয়াৰ পাছত লাগি ধৰিব। সেইকাৰণে এই প্ৰচেছটো খুবেই প্ৰয়োজনীয়। এয়া মোৰ গোটেইকেইখন ৰুটি জাপি লোৱা হৈ গ'ল। এতিয়া খুব লাহেকৈ ওপৰে ওপৰে অকণমান বেলি দিছোঁ যাতে গোটেইকেইখন ৰুটি সমান হৈ পৰে। তাৰপিছতে এটা ছাইডৰ পৰা গোটেই ৰুটিকেইখিনি এনেদৰে ধৰি ল'ব আৰু এইদৰে পকাই যাব। এটা ৰোলৰ নিচিনা কৰি ল'ব। এনেকৈ লাহে লাহে পকাই যাব যাতে ভিতৰত হাৱা থাকি নাযায়। আৰু একেবাৰে শেষত গোটেই ৰুটিখিনি এনেদৰে চিল কৰি ল'ব লাগিব। অকণমান পানী লগাই ল'ব, তেতিয়া আঠাটো লাগি ধৰে। এনেকৈ গোটেইকেইখন ৰুটিতে ছাইডটোত অকণমান পানী লগাই লৈছোঁ আৰু এইদৰে চিল কৰি দিছোঁ। এয়া মই ৰোলটো ভালদৰে চিল কৰি ল'লোঁ। এতিয়া আহিছোঁ নেক্সট প্ৰচেছটোলৈ। এখন ছুৰীৰ সহায়ত কাষকেইটা এনেদৰে কাটি ল'ব। এইখিনি ব্যৱহাৰ নকৰোঁ। আৰু তাৰপিছতে এনেদৰে এটা জোখ লৈ কাটি ল'ব। এটা গেপ দি কাটিব আৰু গেপটো যদি সমান হয় তেতিয়া খাজাকেইটাও জোখটো সমান হয়। এয়া দেখিছে একাপ ময়দাৰ পৰা মোৰ 10টা খাজা ওলালে। এপিচ মই ওচৰৰ পৰা দেখুৱাইছোঁ। মন কৰিছে ভিতৰৰ লেয়াৰ্ছখিনি কিমান ধুনীয়াকৈ ওলাইছে। এনেদৰে বনালে আপোনালোকৰো খাজাখিনি খুবেই ধুনীয়া হ'ব। আৰু এতিয়া একেবাৰে শেষৰ ষ্টেপটোলৈ আহিছোঁ। আনফালে কেৰাহীত অলপ ৰিফাইন তেল গৰম হ'বলৈ দি থৈছিলোঁ। তেলখিনি এতিয়া অলপ গৰম হ'ল। মন কৰিব তেলখিনি বহুত বেছি গৰম কৰিব নালাগে, মানে ধোঁৱা ওলালৈকে গৰম কৰিব নালাগে, অলপ গৰম হ'লেই হ'ব। তাৰপিছতে খাজাৰ শ্বেপখিনি এইদৰে দি দিব যিমানখিনি কেৰাহীত ধৰে। গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। এতিয়া কম জুইতে খাজাখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। যেতিয়া অলপ অলপ ফুলি আহিব তেতিয়া ইলুটি শিলুটি কৰি থাকিব। লগালগ লুটিয়াই থাকিব নালাগে, যিহেতু এইখিনি সময়ত খুবেই কোমল হৈ থাকে। এতিয়া কম জুইতে খাজাখিনি ইলুটি শিলুটি কৰি অলপ সময় ভাজি থাকিব ৰঙচুৱা হোৱালৈকে। এয়া দেখিছে ধুনীয়াকৈ লেয়াৰ্ছখিনি খোল খাই গৈছে আৰু কালাৰটো অলপ অলপ ডাৰ্ক হৈছে আৰু অকণমান ভাজি ল'লেই হৈ যাব। এইখিনি ভাজোতে অকণমান সময় লাগে যিহেতু কম জুইত ভজা হয়, কিন্তু সোনকাল হ'বৰ বাবে যদি আমি বেছি জুইত ভাজি দিওঁ তেতিয়াহ'লে খাজাখিনি ধুনীয়াকৈ বাহিৰটো ৰঙচুৱা হ'ব, কিন্তু ভিতৰখিনি কেঁচা হৈ থাকিব। এয়া মোৰ ভালকৈ ভাজি লোৱা হৈ গ'ল। ধুনীয়া ৰং এটা আহিছে মন কৰিছে, আৰু এইখিনি ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ ৰংটো আৰু অকণমান ডাৰ্ক হৈ যায়। ইয়াতকৈ যদি আৰু অলপ ডাঠ কৰিব বিচাৰে তেতিয়া আৰু অকণমান সময় ভাজিব পাৰে, 2 মিনিটমান। এতিয়া মই কাঢ়ি ৰাখিছোঁ। একে পদ্ধতিতে এতিয়া বাকী থকা খাজাখিনিও ফ্ৰাই কৰি ল'ম কম জুইত ৰঙচুৱা হোৱালৈকে। এতিয়া গৰম গৰম খাজাখিনি আগতে বনাই ৰখা চেনিপানীখিনিত দি দিব। মই যিহেতু চেনিপানীখিনি বহুত আগতেই বনাই থৈছিলোঁ সেইবাবে অকণমান ডাঠ হৈ পৰিছিলে, গতিকে মই 2 চামুচমান পানী দি আকৌ এবাৰ উতলাই ল'লোঁ। আপোনালোকৰ যদি তেনেদৰে ডাঠ হৈ যায় অকণমান পানী দি উতলাটা আহিবলৈ দি পুনৰ আপোনালোকে চেনিপানীখিনি ব্যৱহাৰ কৰিব পাৰিব। আৰু এতিয়া মই খাজাকেইটা চেনিপানীত দি অকণমান ইলুটি শিলুটি কৰি দিছোঁ।
বহুত বেছি সময় থ'ব নালাগে, কেইছেকেণ্ড মানতে চেনি পানী শুহি লয়। আৰু বেছি সময় যদি আমি চেনি পানীত ডুবাই দিওঁ তেতিয়াহ'লে খাজাখিনি কোমল হৈ যোৱাৰহে চান্স থাকে। সেইবাবে অকণমান ইলুটি শিলুটি কৰাৰ পাছতে আপোনালোকে খাজাখিনি উঠাই পেলাব। এনেদৰে মই চেকনি এখনত থৈ দিছোঁ, তেতিয়া এক্সট্ৰা চেনি পানীখিনি তললৈ পৰি যাব। আৰু প্ৰথম অৱস্থাত খাজাখিনি অলপ কোমল হৈ থাকিব, যেতিয়া ঠাণ্ডা হ'ব শুকাই অহাৰ পাছতহে মচমচীয়া হ'ব। আৰু এয়া মই গোটেইখিনি চেনি পানীত এয়া দিয়াৰ পাছত আপোনালোকক দেখুৱাইছোঁ। দেখিছে ঠাণ্ডা হ'ল আৰু খুবেই মচমচীয়া হৈছে খাজাকেইটা। এতিয়া মই খাজাকেইটা প্লেট এখনলৈ উলিয়াই লৈছোঁ। মন কৰিছে বনাবলৈ একেবাৰে সহজ, যিসকলে খাজা খাই ভাল পায়, আগতে ঘৰত এনেদৰে বনোৱা নাই, এই পদ্ধতিত এবাৰ নিশ্চয় বনাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে। যদি ভাল পাইছে লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।